নমস্কাৰ ইশান নিউজৰ ষ্টুডিঅ'ত সময়ৰ হৰ সৈতে মই নয়নজ্যোতি শইকীয়া। কাইলৈ পাঁচটা সমষ্টিৰ উপনিৰ্বাচনৰ ফলাফল কি হ'ব, ফলাফল কাৰ দখল লৈ যাব পাঁচটা সমষ্টি, এই সামগ্ৰীৰ বিষয় লৈ পেলাই কথা পাতিম আমি। আমাৰ লগত ষ্টুডিঅ'ত আছে ছাইদুল ইছলাম, লেখক বিশ্লেষক। আমাৰ লগত আছে ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ জয়ন্ত গোস্বামী। আমাৰ লগত আছে ৰাতুল কলিতা, কংগ্ৰেছৰ মুখপাত্ৰ। আৰু আমাৰ লগত যোৰহাটৰ পৰা লাইভত আছে ঈশ্বৰ প্ৰসন্ন বৰলৈ, তেওঁ যোৰহাট জিলা বিজেপিৰ নেতা। আমাৰ লগত আৰু থাকিব ৰাইজৰ দলৰ নেতাও থাকিব, কিন্তু কাইলৈ পাঁচটা সমষ্টিৰ ভোটগণনা আৰম্ভ হ'ব ৰাতিপুৱা 8 বজাৰ পৰা। আৰু কাইলৈ পাঁচটা সমষ্টিত কোনে বিজয় ধ্বজা উৰুৱাব নিশ্চিত হ'ব। ইতিমধ্যেই 31 গৰাকীৰ প্ৰাৰ্থীৰ ভাগ্য বন্দী কৰিছে প্ৰায় 8 লাখ ভোটাৰে। ইতিমধ্যে প্ৰস্তুতি সম্পন্ন হৈছে, কাইলৈ পুৱা 8 বজাৰ পৰা নিৰন্তৰ পাঁচটা সমষ্টিৰ উপনিৰ্বাচনৰ ভোট গণনা হ'ব। মই ভোট গণনাত ইতিমধ্যেই কংগ্ৰেছে যিদিনা ভোট গ্ৰহণ সম্পন্ন হৈছিল সেইদিনাখনেই দুটাকৈ সমষ্টি তেওঁলোকে পাব বুলি দাবী কৰি আনুষ্ঠানিক বিবৃতি প্ৰকাশ কৰিছিল। মই ৰাতুল কলিতা আছে, মই ৰাতুল কলিতাৰ ওচৰলৈ যাব বিচাৰিছোঁ। পাঁচ সমষ্টিৰ দুই সমষ্টি আপোনালোকৰ দাবী চাওক। প্ৰথমতে মই এটা কথা ক'ব লাগিব যে এইটো উপনিৰ্বাচন দুটা সমষ্টি, বিশেষকৈ গোসাঁইগাঁও আৰু তামোলপুৰ, এইটো স্বাভাৱিকভাৱে হৈছে। আৰু বাকী যি তিনিটা হৈছে নহয়, তিনিটা আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মানে একদম কি বুলি কয় বলপূৰ্বকভাৱে যিটো মানে কূটনীতি বা যিয়ে কওক আপুনি বৰ্তমান ৰাজনীতিৰ, ত' তেখেতৰ হাতৰ ফালে নিয়াৰ বাবে তেখেতে কি কৰিছে, এইটো ধৰক বিভিন্ন চলে বোলে কৌশলে বেলেগ দলৰ পৰা বিধায়ক ক্ৰয় কৰি তেখেতে ৰাইজৰ ধন মানে অপচয় কৰি এটা নিৰ্বাচন পতাৰ যিটো মানে এক অভিলেখ নহয় এটা মানে যিটো এটা ধাৰাজ তেওঁ সৃষ্টি কৰিব গৈছে, যিটো সম্পূৰ্ণ ৰাজনৈতিক শক্তিখিনি তেওঁৰ হাতত ৰখাৰ বাবে। তেওঁ বিজেপিক শক্তিশালী কৰাৰ তেওঁৰ উদ্দেশ্য নহয়, তেখেতৰ উদ্দেশ্য হৈছে কালি যদি বিজেপিৰ পৰাও যদি জাম্প কৰে তেতিয়াহ'লে তেখেতক এটা শক্তি লাগিব, নিজস্ব ৰাজনৈতিক শক্তি, তাৰ বাবে তেওঁ সেইটো কথা কৰিছে। আপুনি যদি চাই মৰিয়নী আৰু মৰিয়নী থাউৰা আৰু ভৱানীপুৰত স্পেচিয়েলি এইবাৰ নিৰ্বাচন হৈছে বিশ্বাসঘাতক আৰু ৰাইজৰ যি মানে ধৰক যিটো প্ৰবঞ্চনা কৰিছে, প্ৰতাৰণা কৰিছে বা যি ৰাইজক যেনেধৰণে চৰকাৰখনে হল ঠেকত পেলাইছে বা বিভিন্ন ধৰণৰ এটা বেয়া পৰ্যায়লৈ লৈ গৈছে, সেইবিলাকৰ ওপৰত এটা নিৰ্বাচন হৈছে, ভোটদান হৈছে। বাকী দুটা সমষ্টিটো জেনুইন নিৰ্বাচন হৈছে, হ'বই, কাৰণ সন্মানীয় বিধায়ক দুগৰাকী ঢুকাইছে সেইটো। আৰু আমাৰ সভাপতিগৰাকী, সভাপতি ভূপেন বৰা ডাঙৰীয়াই যেনেকৈ কৈছে যে আমি আমাৰ দুটা সমষ্টিত আমি জিকাটো প্ৰায় নিশ্চিত, আমাৰ ভৱানীপুৰ খাটাং আমিও খবৰ পাইছোঁ। আৰু ভৱানীপুৰত আচলতে ইমান দুখ লগা কথা, যিগৰাকী মুখ্যমন্ত্ৰীয়ে কৈছিল যে মই 700 গৰাকী মাটিৰ দালাল ধৰিছোঁ, গতিকে বিজেপিত আৰু কোনো ধৰণৰ মাটিৰ দালালৰ দৰে কোনো মানুহ থাকিব নোৱাৰে। কিন্তু এই বিজেপি দলটোৱে, এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বতে কিন্তু মাটিৰ দালালক তাতে ভৱানীপুৰত প্ৰাৰ্থিত্ব দিয়া হৈছিল। আৰু সেই প্ৰাৰ্থীগৰাকী, তেখেতৰ যি দালালী চৰিত্ৰ, সেই দালালী চৰিত্ৰ দেখাই দিছে ইলেকশ্যনৰ দুদিন আগত তেখেতৰ বাসগৃহৰ মানে বাহিৰত তেখেতে ধন বিলাইছিল তেখেতলোকৰ মানে বিজেপি ৱৰ্কাৰে, আৰু সেইটো যে চাৰিওফালে ভাইৰেল হৈছে, যাৰ বাবে আমি ইলেকশ্যন কমিশ্যনত কমপ্লেইন দিছিলোঁ আৰু ইলেকশ্যন কমিশ্যনেও তেখেতৰ এগেইনষ্টে কেছ ৰুজু কৰিবলগীয়া হৈছে। এইটো অত্যন্ত লজ্জাজনক বিষয়, যিহেতু এই নিৰ্বাচনে পাঁচটা নিৰ্বাচনত যদি কালি কংগ্ৰেছে যদি 500টাও জিকে নহয়, তথাপি মানে চৰকাৰত বৰ বিশেষ চৰকাৰখন ভাঙি নাযায়, বা বিজেপিয়ে যদি 500টা হাৰি যায় নহয়, তথাপিয়ে কিন্তু বিজেপি মানে চৰকাৰখনৰ একো নহয়, তাৰ স্বত্বেও কিন্তু তেখেতসকলে যিটো মানে বিজেপি দলে নিজে শাসনত থাকিও যে টকা বিলাব লগা হৈছে, ৰিগিঙৰ দৰে ব্যৱস্থা ল'ব লাগিছে, সেইটো কিন্তু সঁচাকৈ লজ্জাজনক কথা গণতন্ত্ৰৰ। মই জয়ন্ত গোস্বামী ডাঙৰী আছে কি ক'ব, ৰাতুল কলিতাৰ অভিযোগ ৰিগিং, ধন বিলোৱা সকলোখিনি, কিন্তু মই হয় কংগ্ৰেছে এইবাৰ আচলতে নিৰ্বাচন খেলা নাই, কংগ্ৰেছে এইবাৰ নিৰ্বাচনত যুদ্ধ কৰা নাই, প্ৰতিদ্বন্দ্বিতা কৰা নাই। এইবাৰ কংগ্ৰেছে কেৱল মাত্ৰ এই নিৰ্বাচনটোক লৈ কিছু তেওঁলোকে কেনেকৈ কোনে ধন বিলাইছে, কোনে কি বক্তব্য ৰাখিছে, কোনে কি ৰিগিং ৰাখিছে, এইটো এই নিৰ্বাচনী আয়োগৰ ওচৰলৈ তাতবাতি কৰাৰ বাহিৰে অন্য একো কাম কৰা নাই এইবাৰ কংগ্ৰেছে। কংগ্ৰেছে প্ৰেক্টিকেলি কোনো এটা সমষ্টিত ভালকৈ প্ৰচাৰো কৰা নাই, কোনো এটা সমষ্টিত তেওঁলোকে অত্যন্ত তেওঁলোক সুন্দৰভাৱে তাত পাৰফৰ্ম কৰিবলৈও চেষ্টা কৰা নাই, আৰু প্ৰকৃতাৰ্থতে কেণ্ডিডেট দিয়াৰ সময়তো শক্তিশালী কেণ্ডিডেট তাত দিয়া নাই প্ৰত্যেকটো সমষ্টিতে। এই গতিকে কংগ্ৰেছ এইবাৰ সম্পূৰ্ণভাৱে নিৰ্বাচনত একেবাৰে নিষ্ক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে, কিবাবে হয়তো কংগ্ৰেছে নিশ্চিতভাৱে জানিব, কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ বাবে
এইটো কেৱল এটা উপনিৰ্বাচন নহয় ভাৰতীয় জনতা পাৰ্টিৰ কাৰণে এইটো হৈছে কি যোৱা আমাৰ 4.5 মহিয়া যিখন চৰকাৰ এই চৰকাৰখনৰ যে যিবিলাক প্ৰশাসনিক সংস্কাৰৰ বাবে দৃঢ় পদক্ষেপ তথা চৰকাৰখনৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এইখন চৰকাৰে যোৱা সময়ছোৱাত যে সিদ্ধান্ত আৰু শক্তিশালী ৰূপত অসমখন নতুন অসম গঢ়াৰ যে সংকল্প লৈছে বা নতুন অসম গঢ়াৰ বাবে যি ধৰণৰ কাম-কাজ কৰিছে এক অংগীকাৰবদ্ধ কাম-কাজ কৰিছে এই কাম-কাজসমূহৰ জনসাধাৰণৰ মাজত কি ধৰণৰ প্ৰভাৱ হৈছে বা জনসাধাৰণে কিভাবে কথাটো লৈছে সেই ধৰণৰ কথা-বতৰাবিলাক জানিবৰ কাৰণে আৰু নিজক জুখি চাবৰ কাৰণে সমগ্ৰ নিৰ্বাচনটোতে আমাৰ কাৰ্যকৰ্তাসকলে নিজক 100% তাত নিজক 100% তাত দিলে আৰু মুখ্যমন্ত্রী ডাঙৰিয়া আমাৰ ৰাজ্য সভাপতি ডাঙৰিয়া তেওঁলোকৰ সন্মুখৰ পৰা নেতৃত্ব দি তেওঁলোকে এই নিৰ্বাচনী প্ৰচাৰ চলালে আৰু এটা কথা মন কৰিব এই নিৰ্বাচনী প্ৰচাৰত এইবাৰ ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ কাৰ্যকৰ্তাসকলে আমাৰ মুখ্যমন্ত্রী ডাঙৰিয়াই আমাৰ সভাপতি ডাঙৰিয়াই আমাৰ ৰাষ্ট্ৰীয় সম্পাদক দিলীপ হৈগা ডাঙৰিয়াই ঘৰে ঘৰে গৈ কেম্পেইনিং কৰিবলৈ চেষ্টা কৰিছে ৰাইজৰ মাজলৈ যাবলৈ চেষ্টা কৰিছে ৰাইজৰ লগত এসাজ খাবলৈ চেষ্টা কৰিছে ৰাইজৰ মনৰ দুখ সুখ সকলো ধৰণৰ কথা-বতৰা জানিবলৈ চেষ্টা কৰিছে যাতে কি উন্নয়নৰ কাৰণে ক'ত কি কাম কৰিবলগীয়া আছে যাতে সম উন্নয়ন হয় তাৰ কাৰণে ক'ত কি কাম কৰিবলগীয়া আছে তাৰ কাৰণে ব্যৱস্থা ল'ব লগা হৈছে একেটা সময়তে আৰু সকলোখিনি বুজি পাইছো হয় মই আমি দেখিছো রাইজে দেখিছে প্রত্যক্ষ করেছে ভবানীপুর কি কংগ্রেসে দাবি করা মানে ভবানীপুর যাব না আপনার বিজয় এতে কথাটো হয়েছে এনেকুৱা ভবানীপুর এইবার নির্বাচনত মুঠ পুলিং পার্সেন্টেজ হয়েছে 76% আৰু ভৱানীপুৰৰ 76% যে পুলিং পাৰ্চেণ্টেজ হৈছে এই পাৰ্চেণ্টেজটো দুটা কথাত লক্ষণীয় দুটা কথা স্বাধীনতাৰ পাছৰ পৰা ভৱানীপুৰে কি পালে আজিলৈকে যদি চোৱা যায় অসমৰ প্ৰথমজন অসম আন্দোলনৰ প্ৰথমজন শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ জন্মভূমি কৰ্মভূমি ভৱানীপুৰে আজিলৈকে কিন্তু যোৱা সময়ছোৱাত একো নাপালে আজি আটাইতকৈ ডাঙৰ দুখৰ কথা আটাইতকৈ ডাঙৰ কথা যে ভৱানীপুৰ এটা বিস্তৰ অঞ্চল এটা শক্তি এটা বৃহৎ অঞ্চল এই অঞ্চলটোত এটা উন্নয়ন খণ্ডও আজিলৈকে নহৈছিলে কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এইখন চৰকাৰে তাত এটা ব্লক উন্নয়ন খণ্ড অৰ্থাৎ ডেভেলপমেণ্ট ব্লক স্থাপন কৰি ভৱানীপুৰ ডেভেলপমেণ্ট ব্লক স্থাপন কৰি তাত ভৱানীপুৰৰ ক্ষিপ্ৰ উন্নয়নৰ কাৰণে কাম কাজ কৰিবৰ কাৰণে কাম হাতত লৈছে গতিকে আজি ভৱানীপুৰৰ জনসাধাৰণে উন্নয়নৰ খাতিৰত উন্নয়ন আৰু স্বাভিমান চাওক আজি শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ কৰ্মভূমি জন্মভূমি সেই কৰ্মভূমি আৰু জন্মভূমিৰ ইত AIUDFৰ যি দপদপনি এই দপদপনি ভৱানীপুৰৰ ৰাইজে কেতিয়াও সহ্য নকৰে গতিকে ভৱানীপুৰত এইবাৰ ভৱানীপুৰৰ ৰাইজৰ স্বাভিমান আৰু অভিমান এইবাৰ প্ৰমাণ পাব আৰু এই স্বাভিমান আৰু অভিমান দেখুৱাই এবাৰ ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনক খিলঞ্জীয়াৰ পক্ষত থকা ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনৰ লগত তেওঁলোক একাকাৰ হ'ব একত্ৰিত হ'ব আৰু ফণী তালুকদাৰ ডাঙৰীয়া আচলতে সেই সমষ্টিটোৰ দ্বাৰা মূল কথা নহয় মূল কথাটো হৈছে কি যে ভাৰতীয় জনতা পাৰ্টিৰ যি উন্নয়নৰ মহাযজ্ঞ এই মহাযজ্ঞৰ লগত ভৱানীপুৰৰ ৰাইজ আজি একত্ৰিত হ'বলৈ চেষ্টা কৰিছে একত্ৰিত হ'বৰ কাৰণে মন মেলি আহিছে যোৱা সময়ছোৱা যোৱা নিৰ্বাচনতো ভৱানীপুৰৰ ৰাইজে অপ্ৰাণ চেষ্টা কৰিছিলে যে এজন ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক জিকাবৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিছিলে কিন্তু মূলকত পৰাজয় বৰণ কৰিবলগীয়া হ'ল কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীগৰাকীক ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতীক চিহ্ন ভোটদান কৰি স্বাভিমান আৰু অভিমান এইবাৰ প্ৰমাণ কৰিব এইবাৰ ভৱানীপুৰ ৰাইজে উন্নয়ন মহাযজ্ঞৰ লগত ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত থাকিব মই দুটা কথা মই আহিম যে আপুনি সাধাৰণ নিৰ্বাচনত আমি দেখিছিলোঁ তাত 84% ভৱানীপুৰ সমষ্টিত ভোটদান হৈছিলে আৰু এইবাৰ দেখা গ'ল যে উপনিৰ্বাচনত 76.48% মাত্ৰ হ'ল মই চাই দিলোঁ ওচৰলৈ আহিছোঁ অকল ভৱানীপুৰেই নহয় মই ভৱানীপুৰটো আপোনাৰ পৰা জেৰ টানিহে কৈছোঁ কিন্তু ঠিক যদি থাওৰাত চোৱা যায় থাওৰাত 77.56% মৰিয়নীত ঠিক 71.70% তামোলপুৰত 67.84% গোঁসাইগাঁৱত 77.20% উপনিৰ্বাচনৰ 5টা সমষ্টিত যে হৈ গ'ল সেইকেইটাত কিন্তু আপুনি যদি চাবলৈ যায় তেতিয়াহ'লে থাওৰাত কিন্তু 84% আছিলে মাৰ্চ মাহত আপুনি যদি চাবলৈ যায় মৰিয়নীত 73.93% আছিলে তামোলপুৰত 78% আছিলে আৰু গোঁসাইগাঁও আৰু ভৱানীপুৰত আপুনি যদি চাবলৈ যায় 81.21 ক্ৰমে আৰু 84% কি ক'ব আপুনি বিৰক্ত হৈছে জনতা উপনিৰ্বাচনৰ নে ভোটৰ হাৰ কমাৰ কাৰণটো আপুনি কি বুলি বিশ্লেষণ কৰিবলৈ যায় আৰু ভৱানীপুৰত আপোনাৰ বিশ্লেষণ মতে কি হ'ব ৰিজাল্ট
চাওক কেইটামান ঘণ্টাৰ পিছত ওলাবই ফলাফল, আৰু তথাপি আমি সংখ্যাগণিত কৰি ভাল পোৱা মানুহ আৰু সংখ্যাগণিত গণিত আমি কৰিবই লাগিব। গতিকে ভৱানীপুৰৰ কথাটো কম, তাৰ আগতে মই এটা কথা কৈ ল'ব খুজিছোঁ। কংগ্ৰেছ বিজেপি উভয়ে আছে আৰু তেওঁলোকৰ এটা স্বভাৱগত এটা দায়িত্ব যে তেওঁলোকে নিজৰ দলৰ হৈ ক'ব লাগিব। কিন্তু আমাৰ তেনেকুৱা বাধ্যবাধকতা যিহেতু নাই, আমি সঁচা কথাখিনি ক'ম। আচলতে এইবাৰ যিটো উপনিৰ্বাচন, এই উপনিৰ্বাচনটো ক'বলৈ গ'লে বংহৰ যুঁজ। সিদিনা যিগৰাকী ফণী তালুকদাৰক মহাজোঁটে প্ৰাৰ্থী কৰিছিল, সেইগৰাকী মহাজোঁটৰ প্ৰাৰ্থীক এতিয়া মহাজোঁটে আকৌ ক'ব লগা হৈছে, আজি ক'ব লগা হৈছে যে সেইগৰাকী ব্যক্তি দালাল আছিল, মাটিৰ দালাল আছিল। ঠিক তেনেকৈ যিগৰাকী ব্যক্তিক তিনি চাৰিমাহ আগত বিভিন্ন কথাৰে ফণী তালুকদাৰক বিভিন্ন কথাৰে বিজেপি আক্ৰমণ কৰি পেলাই কথা ক'ব লগা হৈছিল, এতিয়া সেইগৰাকী ব্যক্তিক এতিয়া আকৌ আপুনি চাওক পক্ষত কথা কৈ পেলাই ভোট বিচাৰিব লগা হৈছে। ক'বলৈ গ'লে এতিয়া কংগ্ৰেছেও বংহৰ বিৰুদ্ধে যুঁজিছে, আকৌ এটা সময়ত যিগৰাকী শত্ৰু আছিল তেওঁ এতিয়া বংহ চপাই বিজেপিও সেই যুঁজখন কৰিব লগা হৈছে, আৰু একেটা কথা মৰিয়নী আৰু থাউৰাত হৈছে। বাকী যি দুটা সমষ্টি তামোলপুৰ আৰু গোঁহাইগাঁও, এই দুটা ক্ষেত্ৰততো আমি দুখ প্ৰকাশ কৰাৰ বাদে আমাৰ ক'ব লগা বিশেষ নাই। কিন্তু এতিয়া কথাটো হৈছে, এই আপুনি যিটো মূল প্ৰশ্ন কৰিছে, মূল প্ৰশ্নটোত মানুহ আচলতে বিৰক্ত হৈছে চিধা চিধিকৈ ক'বলৈ গ'লে বিভিন্ন ৰাজনৈতিক নেতাৰ কথাত। গণতন্ত্ৰৰ প্ৰতি মানুহৰ আস্থা এতিয়াও হেৰুৱা নাই, কিন্তু ক'ৰবাত যেন গণতন্ত্ৰৰ প্ৰতি আস্থা হেৰুৱাৰ এটা উপক্ৰম হৈছে বা তাৰ এটা উকমুকনি উঠিছে, সেইটো কিন্তু আমি ক'ব লাগিব। এইকাৰণে আমি ক'ব লাগিব থাউৰাত প্ৰায় 7% ভোট এইবাৰ কম পলৈছে, মৰিয়নীত 2%, তামোলপুৰত প্ৰায় 10%, গোঁহাইগাঁৱত প্ৰায় 4% আৰু ভৱানীপুৰত প্ৰায় 7%। গতিকে এই যিখিনি ভোট আমি যদি এভাৰেজ কৰোঁ 5টা সমষ্টিত প্ৰায় 5% ভোট ভোটাৰে কমকৈ এইবাৰ নিৰ্বাচন নহ'লৈছে। তাৰ কাৰণ কেইবাটাও আছে, তাৰ ভিতৰত এটা হ'ল আপুনি কোৱাৰ নিচিনাকৈ ভোটাৰ ৰাইজ কিছু বিৰক্ত হৈছে, কাৰণ 3-4 মাহ আগত যিগৰাকী ব্যক্তিক নিজে ভোটদান কৰিছিল বা তেওঁৰ বিৰোধিতাত এগৰাকী ব্যক্তিক ভোট দিছিল বা এটা দলৰ বিপক্ষে ভোট দিছিল বা এটা দলৰ পক্ষত ভোট দিছিল, সেই কথাটো কিন্তু এইবাৰ ঠিক 3-4 মাহৰ পিছত গোটেই ওলটি থাকিল। গতিকে ক'ৰবাত যে মানুহে বিশ্বাস কৰিব লৈছে যে এতিয়া ক্ষমতা সৰ্বস্ব নীতিহীন ৰাজনীতি, এই যিটো কথা, এই কথাটো একেবাৰে প্ৰতীয়মান হোৱাৰ ফলত মানুহে ক'ৰবাত গণতন্ত্ৰৰ প্ৰতি যিটো আস্থা বা গণতন্ত্ৰৰ প্ৰতি আস্থা থাকিলে মানুহৰ প্ৰতি নেতাসকলৰ প্ৰতি যিটো আস্থা, সেই আস্থাটো ক'ৰবাত অলপমান হেৰুৱাৰ উপক্ৰম হৈছে, আৰু সেইকাৰণে ক'ৰবাত মানুহে হয়তো ক্ষোভত ক'ৰবাত অলপমান যদি দূৰত আছে, যোৱা নিৰ্বাচনত এটা ইচ্ছা আছিল নিৰ্বাচন হ'ব, ভোট দিব, গতিকে অসমৰ পৰিৱৰ্তন এটা হ'ব বা চৰকাৰ পাতিব, চৰকাৰ ভাঙিব, কিবা এটা কাৰণত ভোট দিছিল। কিন্তু এইবাৰৰ নিৰ্বাচনটোৱে না চৰকাৰ ভাঙিব পাৰে না পাতিব পাৰে, কিন্তু এইবাৰৰ নিৰ্বাচনটোৱে কি কৰিব পাৰে, ভগা ৰজাক আকৌ ৰজা পাতিব পাৰে, নহ'লে ভগা ৰজাক আকৌ ভাঙি পেলাই আঁতৰাই দিব পাৰে। গতিকে এনেকুৱা এটা প্ৰক্ৰিয়াৰ মাজত মই ভাবোঁ যে ভোটাৰ ৰাইজ 1% বিৰক্ত হৈছে, 1% ভোট ভোটাৰ আপোনাৰ হিতাধিকাৰী, তেওঁলোকে ভোট দিব লাগে, গতিকে তেওঁলোকে ভোট দিছে, এইটো ভাল কথা, গণতন্ত্ৰৰ প্ৰতি তেওঁলোকে আস্থা প্ৰদৰ্শন কৰিছে। কিন্তু আমি ভাবোঁ যে এনেকৈ ইমান ফ্ৰিকুৱেণ্টলি নিৰ্বাচন জাপি দিয়াটো আমাৰ নিচিনা এখন ৰাজ্য, যিখন ৰাজ্যত আমি মাত্ৰ 4 মাহ আমি ছেল্ফ ছাফিচিয়েণ্ট, বাকী 8 মাহ সময় আমি কেন্দ্ৰ বা অন্য বিভিন্ন কথালৈ লোন ঋণ আদিৰ প্ৰতি আমি মুখলি চাব লাগে, তেনেকুৱা প্ৰেক্ষাপটত মাত্ৰ 3-4 মাহত নেতাসকলে এনেকৈ দল পৰিৱৰ্তন কৰাৰ যিটো প্ৰেক্ষাপট, সেই প্ৰেক্ষাপটটো কিন্তু অত্যন্ত এটা গণতন্ত্ৰৰ কাৰণে বৰ শুভ নহয়। হয় বিভিন্ন যুক্তিযুক্ত জীৱ বিভিন্ন পক্ষই, এতিয়া কথাটো হৈছে এনেকুৱা যদি প্ৰেক্ষাপট হয়, আমি এটা কথাই ক'ব খুজিম যে যিসকল ব্যক্তিয়ে এতিয়াও ঠেং মেলি আছে বিজেপিলৈ যাব বা বিজেপি যোৱাৰ কাৰণে স্পেচ যিবিলাকৰ কাৰণে বিজেপি ৰাখি থৈছে, তেওঁলোকে মই ভাবোঁ একেলগে জাপটো মাৰা ভাল, তেতিয়া এটলিষ্ট আমাৰ নিচিনা মানুহৰ অলপমান সকাহ হয়, কাৰণ আমিও টেক্স পেয়াৰ, 2 টকা হ'লেও আমি টেক্স দিওঁ, আৰু সেই পইচাখিনি যদি অপব্যয় হয় আমাৰ ক'ৰবাত গাত লাগে বা আমি ক'ৰবাত কষ্ট পাওঁ। গতিকে আমি ভাবোঁ কংগ্ৰেছে যদি নিজৰ দলীয় সতীৰ্থসকলক বা দলীয় বিধায়কসকলক আদৰ্শৰে অনুপ্ৰাণিত কৰাৰ কথা যিবিলাক কয় সেইটো যদি কৰিব নোৱাৰে, তেওঁলোকৰো ক'ৰবাত একেবাৰে এটা কিন্তু বিফলতা আমি দেখিছোঁ। একে সময়তে এটা কথা ক'ব লাগিব, বিজেপিয়ে কিন্তু পাৰ্টি উঠে ডিফাৰেঞ্চ, যিটো সময়ত আপোনাৰ মই এটা কথা মনত কৰি দিব খুজিছোঁ যে অটল বিহাৰী বাজপেয়ীয়ে এটা সময়ত যদি 2-3 ভোট কিনিলে তেওঁ কিন্তু এখন চৰকাৰ বচাব পাৰিলে হয়, কেনেকুৱা প্ৰেক্ষাপটত তেওঁ সেই কথাটো যদি নকৰি পেলাই তেওঁ নিজকে প্ৰমাণ কৰিলে যে তেওঁ এটা মূল্যবোধৰ ৰাজনীতি কৰিছে, আৰু সেই দলটো
এটা কালক্রমত আহি চারি পাঁচটার পৰা আহি পেলাই তিনিশলৈকে বা তিনিশ প্লাছলৈকে আজি ভাৰতবৰ্ষত অতিক্ৰম কৰিছে। গতিকে তেনেকুৱা এটা পৰিক্ৰমাৰ মাজেৰে অহা দল এটাই কিন্তু মই ভাবোঁ এনেকুৱা যি পাৰ্টি উঠে ডিফাৰেঞ্চৰ কথা সেই কথাখিনি কিন্তু ক'ৰবাত অলপ বজাই ৰাখিলে অলপমান গণতন্ত্ৰৰ প্ৰতি এটা ন্যায় কৰা হ'ব। হয় মই ধন্যবাদ আছোঁ। মই যাব বিচাৰিছোঁ যোৰহাটলৈ। যোৰহাটত ঈশ্বৰ প্ৰসন্ন বৰলৈ ডাঙৰীয়া আছে, ভাৰতীয় জনতা পাৰ্টীৰ নেতা। মৰিয়নি আৰু থাওৰা এই দুটা সমষ্টিত কি হ'ব কাইলৈ, কি ক'ব আপুনি, কেনেকুৱা ধৰণৰ ৰিজাল্ট হ'ব, কিমান এটা কথা একদম নিশ্চিত প্ৰদান কৰিছোঁ আপোনালোকক, কাইলৈ যি আমাৰ ভোট গণনা আছে সেই ভোট গণনাত আমাৰ মৰিয়নি যোৰহাট জিলাৰ অন্তৰ্গত যি মৰিয়নি বিধানসভা সমষ্টি আৰু শিৱসাগৰ থাওৰা সমষ্টি দুয়োটা সমষ্টিতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে বিপুল ভোটৰ ব্যৱধানত জয়যুক্ত হ'ব, সেইটো 100% নিশ্চিত। ৰাইজৰ দল থাওৰাত আপোনালোকৰ কাৰণে প্ৰত্যাহ্বান হ'ব নেকি, হৈছে নেকি, হ'ল নেকি, কিমান ভোট পাব ৰাইজৰ দলে, ৰাইজৰ দলে কেনেকুৱা ধৰণৰে মানুহৰ মাজত শিপাব পাৰিলে বুলি আপুনি ভাবে? চাওক, আমি নিৰ্বাচনৰ সময়ত যেতিয়া নিৰ্বাচনী প্ৰচাৰ সভাবিলাকত আমি যেতিয়া অংশগ্ৰহণ কৰিছিলোঁ বা আমি দলীয় এজন কাৰ্যকৰ্তা হিচাপে আমি যেনেধৰণে আমি সমষ্টিবিলাকত আমি গৈছিলোঁ, তে সমষ্টিবিলাকত আমি দেখা পাইছিলোঁ যে ৰাইজে, চাওক আজিকালি এনেকুৱা ধৰণৰ হয় যে ৰাইজে ৰাইজৰ দলৰ প্ৰাৰ্থীজন গৈছে, তাত তেওঁলোকে দেখিছে ৰাইজৰ দলৰ প্ৰাৰ্থীজনৰ লগত 100 মানুহ গৈছে বা আমাৰ ধৰক কংগ্ৰেছৰ প্ৰাৰ্থীজনৰ লগতো গৈছে, কিন্তু তেনেকুৱা ধৰণৰ আচলতে কথাটো নহয়। কাৰণ আমি যিহেতু একেবাৰে তৃণমূল পৰ্যায়ত আমি যেতিয়া দেখিছোঁ, বিশেষকৈ মই মৰিয়নি বিধানসভা সমষ্টিত যিহেতু জড়িত হৈ আছিলোঁ, মৰিয়নি বিধানসভা সমষ্টিত আমি দেখিবলৈ পাইছিলোঁ যে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকে প্ৰমুখ কৰি আমাৰ দলৰ আমাৰ ৰাজ্যিক সভাপতি মহোদয় আৰু লগতে আমাৰ যিসকল আমাৰ কাৰ্যকৰ্তা বা নেতাই আমাৰ সভা সমিতিসমূহ যেতিয়া মৰিয়নি বিধানসভা সমষ্টিত কৰিছিলে, তেতিয়া আমি দেখিছোঁ যে মৰিয়নি বিধানসভা সমষ্টিৰ গাঁৱতে হওক বা বাগিচা অঞ্চলতে হওক বা নগৰ অঞ্চলতে হওক, তে মানুহ স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছিলে আৰু বিশেষকৈ মহিলাসকল আৰু যুৱকসকল আমাৰ সভাবিলাকত স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছিলে আৰু সেই কথাখিনিয়ে প্ৰমাণ কৰে যে কাইলৈ যি আমাৰ ভোট গণনা হ'ব সেই ভোট গণনাত আমাৰ যে আমাৰ প্ৰাৰ্থীগৰাকী বিপুল ভোটৰ ব্যৱধানত জয়যুক্ত হ'ব সেইটো কথা আমি একদম 100% নিশ্চিত প্ৰদান কৰিছোঁ। কাৰণ আমি দেখিবলৈ পাইছিলোঁ যে বহু ৰাইজৰ দলেই হওক বা কংগ্ৰেছ দলেই হওক ঘৰে ঘৰে গৈ পেলাই বহুখিনি প্ৰলোভিত কৰিবলৈ চেষ্টা কৰিছিলে। মই বিশেষকৈ মৰিয়নি বিধানসভা সমষ্টিৰ কথা মই ক'ব বিচাৰিছোঁ, থাওৰাটো মই শুনিবলৈ পাইছোঁ তেনেধৰণৰ কথা চলিছিল, কিন্তু আমাৰ যিসমূহ আমাৰ সভা সমিতি হৈছিল বা নিৰ্বাচনী প্ৰচাৰ সভাসমূহত যেতিয়া আমাৰ ৰাইজৰ যি উপস্থিতি, সেই ৰাইজৰ উপস্থিতিয়ে প্ৰমাণ কৰি দেখুৱাইছিল যে ৰাইজ সম্পূৰ্ণ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটৰ পাৰ্টীৰ পক্ষত আছে, সেইটো সম্পূৰ্ণভাৱে ৰাইজে কিন্তু আমাক প্ৰমাণ কৰি দিছিলে। আৰু তাৰ বাহিৰেও আমি যেতিয়া ৰাইজৰ ওচৰলৈ আমি ব্যক্তিগতভাৱেও যেতিয়া গৈছিলোঁ, তেতিয়া ৰাইজৰ এটাই কথাই হৈছিল যে যোৱা 2016 পৰা কংগ্ৰেছ চৰকাৰ বিদায় দিয়াৰ পিছত অসমৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখন আৰু বিশেষকৈ এই 2021 চনত যি নিৰ্বাচন হ'ল আৰু সেই নিৰ্বাচনত এই বিগত যি 5 মাহত আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰখনে যেনেধৰণে অসমৰ বাবে, দেশখনৰ কাৰণে, ৰাজ্যখনৰ কাৰণে কাম কৰিবলৈ চেষ্টা কৰিছে বিভিন্ন বিষয়ত, সেই কথা ৰাইজে উপলব্ধি কৰিছে, ৰাইজে দেখিছে। আজি বাগিচা অঞ্চলবিলাকত আগতে কংগ্ৰেছ দলেই হওক বা বিভিন্ন ৰাজনৈতিক দলবিলাকে গৈ বিভিন্ন ধৰণে প্ৰলোভিত কৰাৰ চেষ্টা কৰিছিলে, কিন্তু এতিয়া আমি দেখিবলৈ পাইছোঁ যে তেখেতসকলে সেইবোৰত প্ৰলোভন নগৈ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আছে। তেখেতসকলে বিনা স্বাৰ্থে কৈছে, বিনা কোনো স্বাৰ্থ নোহোৱাকৈ কৈছে যে আমাৰ ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনে আমাক যথেষ্ট আমাক উপকৃত কৰিছে, আমাক যথেষ্ট আমাক চাইছে, গতিকে আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত আছোঁ। মই আহিম বৰলৈ ডাঙৰীয়া, মই আপোনাৰ হয় ধন্যবাদ জনাইছোঁ বৰলৈ, হয় বৰলৈ ডাঙৰীয়া, মই পুনৰ আহিম। মই জয়ন্ত গোস্বামী আপোনাৰ ওচৰলৈ পুনৰ আহিছোঁ। গোসাঁইগাঁও তামোলপুৰত কি আশা কৰিব? চাওক, গোসাঁইগাঁও আৰু তামোলপুৰ এই দুয়োটা সমষ্টিতে আমাৰ মিত্ৰজোঁটৰ UPPL
খুব ভালদরে তাতে জয়লাভ করিব কিয়নো এই দুইটা সমষ্টি আপনি তামুলপুর যদি সম্পর্কে চাই যে তামুলপুর ইতিমধ্যে উন্নয়নের কারণে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় একটা প্রজেকশন তৈরি করেছে যে তামুলপুর মেডিকেল কলেজ তামুলপুর জেলা মানে ওভারঅল গোটেই অঞ্চলটুক উন্নয়নের কারণে একটা শক্তিশালী রূপত ইতিমধ্যে একটা ব্লু প্রিন্ট তৈরি করেছে একটা প্রস্তুতি চলাইছে একসময়তে গোসাইগাঁও যেহেতুকে ভারতীয় জনতা পার্টির উন্নয়নের গতিধারাত বিটিআর চুক্তির পাছরে পড়া যে ধরনের বিটিআরত এক শান্তিপূর্ণ পরিবেশত সকলে একলগে বহি কাম করার যে জনগোষ্ঠীয় লোকসকলের সাধারণ লোক অজনগোষ্ঠীয় লোকসকলক একলগে বহি যে কাম করার পরিবেশ সৃষ্টি হল এই পরিবেশের বাবে নিশ্চিতভাবে সেই অঞ্চলের ভোটার সকল ভারতীয় জনতা পার্টি তথা ইউপিপিএলের পক্ষত আছে আর আটাইতক ডর কথা প্রমোদ বড়ো ডাঙরিয়া এজন ভদ্রলোক এজন ভাল মানু আর এই ভাল মানু আর এজন ভদ্রলোক আর যে একটা বিটিআরের প্রতি বা বড়োসকল বড়ভূমির প্রতি যে একটা করার যে ইচ্ছা আছে একটা কাম করার ইচ্ছা আছে সেইটা ইতিমধ্যে প্রকাশ পাইছে আর একে সময়তে এজন অত্যন্ত সংবেদনশীল নেতা হিসাবে ইতিমধ্যে প্রতিষ্ঠিত হয়েছে আর প্রমোদ বড়ো ডাঙরিয়া বিটিআরত প্রমোদ বড়ো ডাঙরিয়া আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার যে জুটি এই জুটিয়ে এই দুইটা সমষ্টিতে উন্নয়নের গতিধারা আগবহাব পারিব এই কথাটা ইতিমধ্যে বিশ্বাস হয়েছে গতি আপনি এটা কথা যেটু কথা আমার আহিছে যে তামুলপুরত আমার টোটাল পার্সেন্টেজ 67.84% তাতে পুল পার্সেন্টেজ হয়েছে আর একে সময়তে যদি আমি চাও যে গোসাইগাঁওত 77.20% হয়েছে এটা কথা ঠিক যে গোসাইগাঁওত গোসাইগাঁওত গোটেই কথাটা হয়েছে গোসাইগাঁওর যে ডেমোগ্রাফিকেলি ভারতীয় জনতা পার্টি আর মিত্রজোঁটর সরকারখনে নিশ্চিতভাবে তাত এটা ডেমোগ্রাফিকেলি গোটেই কথাটা হয়েছে ভারতীয় জনতা পার্টি আর ইউপিপিএলে এইবার নিশ্চিতভাবে তাত শক্তিশালী রূপত আহিব আর যদিও বা কংগ্রেসে সেই সিটটা এক্সপেক্ট করেছে যে ডেমোগ্রাফিকেলি এক্সপেক্ট করেছে কিন্তু আমি ভাবো যে এইবার জনসাধারণে সেই ধরনের তুষ্টিকরণের রাজনীতি নাযাব এইবার জনসাধারণে উন্নয়নের রাজনীতিত বড়ভূমির শান্তির রাজনীতিত বড়ভূমির উন্নয়নের রাজনীতিত উন্নয়নের রাজনীতিত উন্নয়নের বাবে এইবার ভোটদান করিব আর নিশ্চিতভাবে তাতে 77.20 যে পার্সেন্টেজ আর একটা কথা মই সাইদুল ডাঙরিয়ায় যে কথা কলে যে এইবার নির্বাচনত ভোটার পার্সেন্টেজ কম হয়েছে অর্থাৎ উৎসাহটো অল্প স্তিমিত হয়েছে সঁচা কথা যে উপনির্বাচনত নিশ্চিতভাবে সাধারণ নির্বাচনের দরে মানুষের সেই প্রবল উৎসাহ উৎসুকতা আর উৎসাহটো নাথাকে কিন্তু এটা কথা মই আপনার কওঁ যে যোৱা বিগত সময়ছোৱাত অসমৰ যদি উপনির্বাচন সমূহৰ যদি পরিসংখ্যা চাই তেতিয়াহলে দেখিব যে এইবারের উপনির্বাচনে আটাইতকৈ বেছি ভোটদান হয়েছে মই এটা কথা অনুকেয় আপনার যে অনুকেয় খুমটাই সমষ্টির খুমটাই বিধানসভা সমষ্টিত এবার উপনির্বাচন হয়েছিল এই 2006 চনের পাছত 7 নে 8 এনেকা হেৰিত উপনির্বাচন হয়েছিল এই উপনির্বাচনতে সেইবার দুটা অসমৰ এটা অসমৰ দিশপুর মানে শাসক দল বিরোধী দল দুয়ো উঠি খুমটাই গেছিল সেই সময় অসম গণ পরিষদ দলের বিরোধী আসে আর শাসক দল কংগ্রেস আসিল এই দুইটা দলের সকল নেতা তাত বাহার পাতিছিল তার পিছতো তাত বিলো 70% তাত ভোটদান হয়েছিল গতি এইবার ভোটদানের যে হার এই হার উপনির্বাচনের বেলিকা উপনির্বাচনত উপনির্বাচনের উপনির্বাচনক চাই উপনির্বাচনের প্রতি লক্ষ্য রাখি এই ভোটদান মোটামুটি ঠিকই আছে আর ভারতীয় জনতা পার্টির পক্ষত থাকিও মই আপনার মই আইছো পুনরায় রাতুল কলিতার ওসর গোসাইগাঁওর আপনার নেতার একদম কেন্দ্র বিন্দু হয়ে পড়ছিল আপনার নেতারে গীত গাইছিল গোসাইগাঁও আপনার উদ্ধারের রণনীতি গোসাইগাঁও আপনাদের তৈরি করেছিল গোসাইগাঁও নহয় আমার উত্তর কেন্দ্রীয় নেতা আমার ধর জিতেন্দ্র কুমার সিং ডাঙরিয়া আইছিলে জিতেন্দ্র সিং ডাঙরিয়া তারপর এফালে আমার ধর প্রদেশ কংগ্রেসের সভাপতিকে ধরে আমার বিভিন্ন আমার জ্যেষ্ঠ নেতাসকল কিন্তু অকল গোসাইগাঁও নহয় থাউরা মরিয়নি আটাইকিটা সমষ্টিতে গেছে ভবানীপুর সমষ্টিতে গেছে আর আমার কথাটা হল কি যে গোসাইগাঁওত মানে কি হয়েছে গোসাইগাঁওত জেনারেল টু নর্মেল ইলেকশন হয়েছে আপনারা গম পেয়েছে তখন হেঁটে ঢুকাইছে
গোটেই গোসাইগাঁওত আমাৰ সঁচাকৈ ভাল গোসাইগাঁও আৰু আমাৰ ভৱানীপুৰত আমাৰ ভাল বুলি আমাক আগতে কৈছোঁ আপোনালোক ভৱানীপুৰ খাটাং তাৰপিছত আমাৰ গোসাইগাঁও একদম 100% মানে থকা বুলি কৈ দিছোঁ মই ভৱানীপুৰৰ গোসাইগাঁও আৰু বাকী সমষ্টিটো কিন্তু তুমুল যুদ্ধ হ'ব এনেকুৱা নহয় যে বিজেপিৰ আজি মুখপাত্ৰগৰাকীয়ে কওক বিজেপি দলে এইটো কোৱাটো আৰু তেওঁলোকৰ নতুন কথা নহয় তেওঁলোকেতো বহুত ডাঙৰ ডাঙৰ কথা কয় কিন্তু আজি যদি 5 মাহত যদি ইমানেই উন্নয়ন কৰিছিল তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 50খনকৈ মিটিং কৰিবলগীয়া একো দৰকাৰ নাছিল মিছা মিছা কথা প্ৰতিশ্ৰুতি দিয়াৰ আচলতে এগৰাকী মুখ্যমন্ত্ৰী আসনত বহি যে সাধাৰণ নিৰ্বাচনত বোলে কি ধৰক চৰকাৰ চেঞ্জ হ'ব কিবা হ'ব তেতিয়া বোলে প্ৰতিশ্ৰুতি দিয়া কথাটো বেলেগ আৰু মুখ্যমন্ত্ৰী আসনত থাকি যিটো আচলতে সংবিধান বিৰোধী বা ইলেকশ্যনৰ যিটো আচৰণ বিধি আছে নিৰ্বাচনী আচৰণ বিধিৰ পৰিপন্থী এইবিলাক কাম তেখেতসকলে ক'বলৈ কৰিবলৈ কুণ্ঠাবোধ নকৰিলে মানে নিৰ্লজ্জভাৱে কৈ কৈ গ'ল যে আমি চাহ বাগিচাত 1 কোটিকৈ দিম ইমকত ইমান টকা দিম বা এনেকুৱা যি যাৰ ফলত মানে কি ইলেকশ্যন কমিশ্যনৰ তেওঁলোকক মানে জবাব দি কৰিবলগীয়া হৈছে সকীয়াই দিবলগীয়া হৈছে আচলতে এই নিৰ্বাচনটোত কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজৰ স্বৰূপটো দেখাই দিলে কাৰণ তেখেতে আচলতে এই মিছা প্ৰতিশ্ৰুতিবিলাক ৰাইজক দিব নালাগিছিল যিখিনি সময়ত তেখেতসকলেতো ইলেকশ্যনৰ আগে আগে বহুত ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি দিছিল মূল্য বৃদ্ধি কম কৰিব 10 দিনৰ ভিতৰত কম হ'ব 15 দিনৰ ভিতৰত কম হ'ব কিন্তু আজিও যদি চাই ন আজিও আপোনাৰ কমাৰ্চিয়েল চিলিণ্ডাৰৰ দাম 265 টকা বাঢ়িছে গতিকে গোসাইগাঁও আৰু ভৱানীপুৰ আমাৰ খাটাং হৈছে আৰু বাকী ইয়াততো আমাৰ তুমুল ৰণ হ'ব মই ধন্যবাদ জনাইছোঁ কলিতা ডাঙৰী আপোনাক মই আমাৰ লগত আছে আমিনুল হক মুখপাত্ৰ ৰাইজৰ দলৰ কি হ'ব থাউৰাত ধৈৰ্য আমি ৰাইজৰ দলৰ পৰা থাউৰা আৰু মৰিয়নী সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলোঁ আৰু থাউৰা সমষ্টিত ভোট হৈ যোৱাৰ পিছত ৰাইজৰ যি ব্যাপক উৎসাহ আৰু ব্যাপক সঁহাৰি ইয়াৰ জৰিয়তে আমি থাউৰা সমষ্টিটো নিশ্চিতভাৱে দখল কৰিম কাইলৈ ভোট গণনা হ'ব আৰু মৰিয়নী সমষ্টিত আমাৰ প্ৰতিদ্বন্দ্বিতা হৈছে কিন্তু থাউৰা সমষ্টিত আমি ৰাইজৰ দলে 100% আজি কৈ যাব পাৰোঁ কাইলৈ ৰাতিপুৱাৰ পৰা ভোট গণনা হ'ব আপোনালোকে দেখিবলৈ পাব যে থাউৰা সমষ্টিবাসীয়ে এজন নতুন নেতা নিৰ্বাচিত কৰিব কিয়নো বিগত দিনত সুশান্ত বৰগোহাঁই ডাঙৰীয়াই নিৰ্বাচিত হৈছিলে তেখেতে চৰকাৰৰ লগত নাথাকিলে উন্নয়ন কৰিব নোৱাৰিব বুলি যি দোহাই দি তেখেতে দল বদলি কৰি অনাকাংক্ষিত এক উপনিৰ্বাচন জাপি দিলে অনাকাংক্ষিত যি সময়ত আজি মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে অৰ্থনৈতিকভাৱে দুৰৱস্থাৰ কাৰণে আজি মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে কোভিড মহামাৰীৰ কাৰণে অৰ্থনৈতিক ব্যৱস্থা ভাঙি পৰিছে সেই সময়ত থাউৰা আৰু মৰিয়নী ভৱানীপুৰৰ 3জন বিধায়কে কেৱল নিজৰ ক্ষমতাৰ চিন্তা কৰি নিজে দুৰ্নীতি কৰিবৰ কাৰণে নিজে চিণ্ডিকেট কৰিবৰ কাৰণে তেওঁলোকে দল সলনি কৰিলে আজি সুশান্ত বৰগোহাঁই ডাঙৰীয়াই কৈছে আপোনালোকৰ কেন্দ্ৰীয় ধৈৰ্য কৰে কিমান ভোট পাব আপোনালোকে সুশান্ত বৰগোহাঁই ডাঙৰীয়াই যে কৈছে যে তেখেতে চৰকাৰৰ লগত থাকিলে উন্নয়ন কৰিব পাৰিব থাউৰাবাসীয়ে এইটো প্ৰশ্ন নিশ্চয় কৰিছে আৰু আমিও কৰোঁ যে তেখেতে 2011 চনৰ পৰা 2016 চনলৈকে যেতিয়া বিধায়ক আছিলে তেতিয়াও কিন্তু তেখেতে চৰকাৰৰ লগত আছিলে তেতিয়াহ'লে আজিৰ কাৰণে 126টা সমষ্টিৰ ভিতৰত থাউৰাৰ যি অনুন্নত অৱস্থা তাৰ কাৰণে দায়ী কিন্তু সুশান্ত বৰগোহাঁই ডাঙৰীয়া আৰু যি সাহস পক্ষই বিভিন্ন প্ৰতিশ্ৰুতিৰে তেওঁলোকে ভৰাই পেলালে তেওঁলোকৰ কেন্দ্ৰবিন্দু কৰি পেলালে থাউৰা সমষ্টিত আজি মুখ্যমন্ত্ৰী মহোদয়ে 14খনকৈ সভা কৰিবলগীয়া হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া 4খনকৈ সভা কৰিবলগীয়া হৈছে আৰু কেবিনেটৰ অৰ্ধেক সংখ্যক মন্ত্ৰী বিধায়ক থাউৰাত বাহৰ পাতি লৈ কেম্পেইনিং কৰিবলগীয়া হৈছে ইয়াৰ জৰিয়তে এটা কথাই নিশ্চিত হৈ পৰিছে যে থাউৰাত তেওঁলোকে কেৱল চৰকাৰ গঠন কৰাৰ 5 মাহৰ পিছতে তেওঁলোকে বিশ্বৰাজনৰ উপনিৰ্বাচনত এক বৃহৎ প্ৰত্যাহ্বানৰ সৃষ্টি হৈছে কাৰণে তেওঁলোকে থাউৰাক কেন্দ্ৰবিন্দু কৰি লৈছে তাৰ কাৰণে অহাকালি ফলাফল ঘোষণা হ'ব থাউৰাত ধৈৰ্যকৰ জয়ী হোৱাটো 100% নিশ্চিত মই জয়ন্ত গোস্বামী আপোনাৰ ওচৰলৈ আহিছোঁ সঁচাই যিদৰে ক'লে যে থাউৰাত ৰাইজৰ দলে কিছু শিপাবলৈ সক্ষম হ'ল নেকি চাওক আপুনি কি ভাবে কিমান ভোট পাব পাৰে বুলি আপুনি ভাবে আৰু আপোনালোকৰ কেন্ডিডেটে কিমান ভোটৰ মাজত জয়ী হ'ব আপুনি আশা কৰে আমি এটা কথা স্পষ্ট কৰিছোঁ যে থাউৰা সমষ্টিত আমি মুঠ ভোটাৰ 116,000 প্ৰায় এই 16,000ৰ ভিতৰত আমি মোটামুটিকৈ 20-25,000 ভোটত লিডিঙত আমি যি জয়লাভ কৰিম এতিয়া আপুনি যদি থাউৰা সমষ্টিৰ মূল কথাটোলৈ যায় তেতিয়া থাউৰা সমষ্টিত 20টা পঞ্চায়ত এই 20টা পঞ্চায়তৰ ভিতৰত কেৱল মাত্ৰ ৰাইজৰ দলে বকঠা নেমুগুৰি
নিতাই পুখুরী মহারানী দুটা ওয়ার্ড আর নভেটা নহাট এই এই অঞ্চল কেটাতে কিছু সংখ্যক প্রভাবিত করবলে সক্ষম হল এতিয়া ঘটনা আর এই ডিমো টাউনের কিছু অংশ এতিয়া ঘটনাটা হয়েছে এই যে রাইজর দলে কিয় তাত থাওড়াত পরাজিত হব প্রথম কারণটাই হয়েছে যে অখিল গগৈ ডাঙরিয়ায় কেতিয়াও ধৈর্য কোরক বিধানসভালে এমএলএ হয়ে অহাতো নিবিচারে আমি যদি অখিল গগৈ ডাঙরিয়ার যাওয়া সময়সার যদি আপনি দৃষ্টিভঙ্গী বা কাম করার ধরণকরণ যদি চাই যে কৃষক মুক্তি সংগ্রাম সমিতিরপরা কৃষক মুক্তি সংগ্রাম সমিতিরপরা রাইজর দললৈকে যদি চাই তেতিয়াহলে আপনি এটা কথা চাব যে কনসেনট্রেশন উইথ অনলি এন্ড অনলি অখিল গগৈ এতিয়া যদি এটা কথা এই সময় যদি আপনি ভাবি লোক যে নতুন এটা রাইজর দল রাইজর দলর যদি রাইজর দলর সমর্থিত মানে যদিও বা রিকগনাইজেশন হওয়া নাই মানে ধরে লোক রাইজর দলের দুজন বিধায়ক এটা রাইজর দলতো দুটা শিবিরত বিভক্ত হব কোনোবাই অখিল গগৈ ডাঙরিয়ার যার কমফর্টেবল না থাকিব তেও ধৈর্য কোঁৱৰৰ ওচৰত যাব ধৈর্য কোঁৱৰ এজন অমায়িক অত্যন্ত ভদ্র ব্যক্তি মানে সঁচা কথা যদি ব্যক্তিগতভাবে মই জানো তো গতিকে গোটেই কথাটোৱে এটা কথা দেখা যাব যে রাইজর দলতো কিন্তু অখিল গগৈ কেন্দ্রিক যিটো দলীয় যিটো তেওঁলোকৰ কাঠামো সেই কাঠামোটো ব্রেক হব সেইটো ভাঙি যাব আর সেই কারণে অখিল গগৈ ডাঙরিয়া এটা কথাই চাইছে আপুনি এটা কথা মন কৰক তাত ইলেকশন কোনে খেলিছে ধৈর্য কোঁৱৰ ডাঙরিয়ায় খেলিছে কিন্তু তাত আপুনি দেখিব যে প্রত্যেকটো বাইট প্রত্যেকটো টিভির টক শো প্রত্যেকটো কথা বতৰাতে অখিল গগৈ কেন্দ্রিক আছে গতিকে তেওঁলোকে আৰু অখিল গগৈ ডাঙৰীয়াই তাত ইছু আগবঢ়াই দিছে অখিল গগৈ ডাঙৰীয়াই তাত সমগ্ৰ নিৰ্বাচনত তেওঁ কেন্দ্ৰিক কৰিছে আৰু আটাইতকৈ ডাঙৰ কথা কি জানে অখিল গগৈ ডাঙৰীয়া ইমান সাংঘাতিক ধৰণে এটা কৌশলগত স্থিতি লৈছে যাতে ধৈৰ্য কোঁৱৰে পৰৱৰ্তী সময়ত ফিগাৰ বনি লিডাৰ বনি যাতে অন্য ধৰণে চিন্তা কৰিব নোৱাৰে তেওঁক এৰি থৈ যাব নোৱাৰে তাৰ কাৰণে এখন এফিডেভিট লৈছে আপুনি এফিডেভিট এখন আপুনি দুদিনমানৰ নিৰ্বাচনৰ দুদিনমানৰ আগত এখন এফিডেভিট লৈছে আৰু সেইখন এফিডেভিট আপুনি চাওক নির্বাচন খেলিছে তেওঁ নির্দলীয় যেনেকেই নহক লাগিলে রাইজর দল এতিয়াও রিকগনাইজেশন হওয়া নাই নির্বাচনত তেওঁ প্রতীক নির্দলীয় প্রতীক তেওঁ স্টেটাস নির্দলীয় আচ্ছা নির্দলীয় এজন বিধায়কর দলীয় কিবা কাঠামো থাকে নেকি পরিবেশন থাকে নেকি নাথাকে নিশ্চিতভাবে নাথাকে কিন্তু তথাপিতো এখন এফিডেভিট লৈছে এফিডেভিটখনত লৈছে কি যে রাইজর দল নামৰ সংগঠনটোৰ পৰা মানে পলিটিকেল পার্টি হওয়া নাই দেই এই রাইজর দল নামৰ সংগঠনটোৰ যাতে তেওঁ কেতিয়াও আঁতৰি নাযায় আর যদি আঁতৰি যায় তেতিয়াহলে তেওঁক যাতে ক্রিটিসাইজ কৰিব পৰা যায় বা তেওঁৰ ইমেজ নষ্ট কৰিব পৰা যায় তার কারণে ব্যবস্থা আছে একটা কথা মই এটা সৰু আৰু এটা কথা কৈছো চাওক 21 চনৰ নির্বাচনত সাধারণ নির্বাচনত এই যে এফিডেভিট দিব লাগে এই সার্কুলারটো অখিল গগৈ ডাঙরিয়ায় এই সার্কুলারখন অখিল গগৈ ডাঙরিয়ায় এই হেৰিত তেওঁ কেবিনৰ পৰা মানে হেৰি কেবিনৰ পৰা জি এম চি এইচৰ কেবিনৰ পৰা তেওঁলোকৰ কাৰ্যকৰী সভাপতি এইজনৰ জৰিয়তে তেওঁলোকে এখন চাৰ্কুলাৰ দিছিলে মানে তেওঁলোকে 40 জনমান খেলিছিলে নেকি টোটেল কেণ্ডিডেট অসমত প্ৰত্যেকজন কেণ্ডিডেটলৈকে একোখন চাৰ্কুলাৰ দিছিলে কিন্তু এই চাৰ্কুলাৰখন কোনেও নামানিলে এজন মাত্ৰ ব্যক্তিয়ে মানিলে সেইজন হৈছে লুইত গগৈ সেই সময়ত লুইত গগৈ সেইফালে সোণাৰী নে কোনোবা এটা মাহমৰা সমষ্টিত তেওঁ নিৰ্বাচন খেলিছিলে এজন মাত্ৰ ব্যক্তিয়ে এই এফিডেভিটখন দিলে বাকী কোনো নিদিলে মই মানে জনজনীয়া কথাখিনি কৈ থাকোঁতে মোৰ হাঁহি উঠিছে মই কথাখিনি মই কিয় হাঁহিছোঁ কথাটো কওঁ যে আমি শুনো কংগ্ৰেছ 5টা ভাগত বিভক্ত বিজেপিত সৰ্বানন্দ সোণোৱালৰ এটা লবি আৰু এটা লবি হিমন্ত বিশ্ব শৰ্মাৰ লবি এইবিলাক শুনি থাকোঁ এতিয়া আজি আৰু নতুনকৈ শুনিলোঁ অখিল গগৈৰ ধৈৰ্য কৰৰ লবি তাৰমানে এই লবি ৰাজনীতিটো আৰম্ভ চবৰে চলিয়ে থাকে নেকি মই সেইকাৰণে হাঁহি উঠি গৈছিলে সেইকাৰণে মই কথাখিনি ক্লিয়াৰ কৰিছোঁ পক্ষৰ গোস্বামী ডাঙৰীয়াই আজি যি বক্তব্য ৰাখিলে ইয়াৰ জৰিয়তে এটা কথা যে ৰাইজৰ দলৰ যি উত্থান তাৰ কাৰণে হক পক্ষই ভীতিগ্ৰস্ত হৈ বিভিন্ন সময়ত বিভিন্ন নেতৃত্বই কিছুমান মন্তব্য কৰা দেখিবলৈ পাইছোঁ আজিও এইখন ষ্টুডিঅ'ত তেখেতে যি মন্তব্য কৰিছে ধৈৰ্য কোঁৱৰ ডাঙৰীয়াই পৰৱৰ্তী সময়ত যাতে নেতা হৈ ৰাইজৰ দলত নেতাৰ সৃষ্টি হ'ব নোৱাৰে বা ধৈৰ্য কোঁৱৰ যাতে জয়ী হ'ব নোৱাৰে তাৰ কাৰণে অখিল গগৈ ডাঙৰীয়াই চেষ্টা কৰা বুলি যি তেখেতে মন্তব্য কৰিছে তাৰ সম্পূৰ্ণৰূপে বিৰোধ কৰোঁ কাৰণ কাইলৈ ৰাতিপুৱা 8 বজাৰ পৰা ফলাফল কাউণ্টিং আৰম্ভ হ'ব সেই সময়ত আপোনালোকে দেখিবলৈ পাব আপোনালোকে যি আজি অহংকাৰী ভাৱ লৈ আছে যে বিজেপিয়ে থাওৰাত জয়লাভ কৰিবই কমেও 40,000 ভোট লাভ কৰি ধৈৰ্য কৰ কাইলৈ জয়যুক্ত হ'ব সেই কথা নিশ্চিত আৰু
ধৈর্য কর ডাঙরিয়ায় প্রতিখন গাঁত প্রতিখন চুবুরীত প্রতিখন ঘর লই গেছে অখিল গগৈ ডাঙরিয়ায় ধৈর্য করক জয়যুক্ত করবলে রাইজর দলের দ্বিতীয়জন বিধায়ক জয়যুক্ত করবলে প্রতিখন গাঁও চুবুরী লই গেছে প্রচার করবলে রাইজর দলক জয়যুক্ত করবলে তার কারণে আপনার দলের সমগ্র কেবিনেট থাওরালে উঠি যাবলগিয়া বাধ্য হয়েছিল প্রায় 60 জন বিধায়ক তাতে পঞ্চায়েতে পঞ্চায়েতে প্রচার করবলে বাধ্য হয়েছিল দ্বিতীয়তে এফিডেভিটর যেটু কথা কৈছে যে 2021 চনের যে সাধারণ নির্বাচন হয়ে গেল বিধানসভার সেই সময় অখিল গগৈ ডাঙরিয়া আজ রাইজর দলের সভাপতি শিবসাগর সমষ্টির বিধায়ক তেখেতে নিজেও এফিডেভিট করে এইখিনি কথা উল্লেখ করেছিল কেবল রাইজর দলের প্রতিনিধি হওয়ার যেগুলো প্রার্থী তেওঁলোকৰে হত হাওক আছে যে কেতিয়াও দুর্নীতি নকরিম কেতিয়াও দল সলনি নকরো সদা রাইজর কারণে কাম করিম সেই কথা কওয়ার হত হাওক কেবল রাইজর দলের আছে সেই হত হাওক মানে কথাটো হৈছে কি যে রাইজর দল যেহেতু এটা দল নহয় ডাঙৰিয়া দল নহয় নহয় যিখন ৰাজ্যত মাননীয় মুখ্যমন্ত্রীর আসনত বহি থকা ব্যক্তিগৰাকীৰ মুখৰ ভেলু নাই আপুনি কাৰ ভেলুৰ কথা কব গৈছে মই ৰাইজৰ দলৰ কথা কব যোৱা নাই আপোনাক হয়তো বিজেপি দলে আপোনালোকৰ যিটো হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ যিটো মানে কূটনীতি সেই কূটনীতিৰ ভিতৰত মুখপাত্ৰগৰে কৈছে যাতে ৰাইজৰ দল বা অন্য যি দল আছে সেইবিলাকৰ মাজতো বিভেদগামী শক্তি আহক তাৰপৰা যদি বিধায়ক যায় সেইজন বিধায়ক কেনেকৈ ক্ৰয় কৰিব পাৰি সেই যিটো মানে আপোনালোকৰ ভাৱ ধাৰা মানসিকতাটো সেই মানসিকতাত আপোনাক সোমাই দিব খুজিছে আপুনি কাৰ মুখৰ ভেলুৰ কথা কৈছে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই সেইদিনা কৈছিলে যে সুশান্ত বৰগোহাঁই মানে কি হয় চৰাইদৰে মানে কি ছিজন ফ্লাৱাৰৰ দৰে ঘূৰি মানে ফুলে বা ছিজন মানে যিটো ছিজনেল যিটো বাৰ্থ থাকে যিটো মানে ধৰক চৰাইদৰে পৰিভ্ৰমী চৰাইদৰে আহে ইলেকশ্যন থাকিলে ইলেকশ্যন খেলিব লোকসভা খেলিব আৰু নতুবা যদি এইবাৰ থাউৰত হাৰি যায় তেতিয়ালৈ পঞ্চায়তলৈ গ'লে তেওঁ খেলিব অকল ইলেকশ্যন খেলাটো নিচা বুলি কৈছিলে আৰু এইজনক কি কৈছিলে মৰিয়নীৰ যিজন যিগৰাকী বিধায়ক আছিলে কংগ্ৰেছ দলৰ যিগৰাকী বিধায়ক আছিলে কি বুলি কৈছিলে তেখেতে পাগলামী বুলি কৈছিলে পাগল বুলি ৰাজহুৱাভাৱে কৈছিলে তাৰপিছত আপোনালোকে মুখৰ ভেলু কেনেকৈ ৰাখে সেইগৰাকী যদি পাগলে আছিলে তেতিয়াহ'লে তেওঁৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া কেনেকৈ তেওঁ হেৰিত কৰিব গ'ল আপোনালোকে শুনক আপোনালোকে এই যে গণতান্ত্ৰিক ব্যৱস্থা যিটো ধ্বংস কৰাৰ যিটো আপোনালোকে মানসিকতা গঢ়ি লৈছে গঢ় তুলি লৈছে সেইটো কিন্তু আপোনালোকে বন্ধ কৰক নহ'লে কিন্তু এই যিটো মানে আপোনালোকৰ যিটো মানসিকতা এই মানসিকতা কিন্তু আপোনালোকে ধ্বংস কৰিব প্ৰথমতে কেনেকৈ ধ্বংস কৰিলে দেখিলে আপোনালোকৰ যে বিজেপিৰ যিখিনি আগতে ধৰক 30 বছৰ ধৰি 20 বছৰ ধৰি ধৰক কংগ্ৰেছৰ আদৰ্শৰ লগত বা এজেপিৰ আদৰ্শৰ লগত যেতিয়া যুঁজি আছিল সেইখিনি ব্যক্তি কিন্তু আজি তলফালে যাবলগীয়া হৈছে আৰু কংগ্ৰেছ প্ৰাক্তন কংগ্ৰেছ হওক বা এজেপিৰ পৰা অহা ব্যক্তিসকলে কিন্তু আজি শীৰ্ষস্থানত আছে আৰু আপোনালোকে যিবিলাকে তাৰমানে আদৰ্শৰ লগত যুঁজি আছিল নহয় সেইখিনি মানে কিন্তু লাহে লাহে কিন্তু তলত গৈ আছে আজি উপনিৰ্বাচন আজি হয় সকলোৱে কয় যে উপনিৰ্বাচনত আপোনালোকে বহুত চিঞৰি চিঞৰি কৈছে যে চৰকাৰৰ পক্ষত ভোট হয় হয় আমিও এটা কথা জানো যে সামগ্ৰিকভাৱে কিন্তু উপনিৰ্বাচনৰ ৰিজাল্ট চৰকাৰৰ পক্ষত যায় সেইটো সঁচাই নুই কৰিব নোৱাৰি যদি যায় এই এই যে 3টা বা 4টা 5টা সমষ্টিত কি আপোনাৰ বিজেপিৰ এজনো কেণ্ডিডেট নোৱাৰালনে এই যোৱা যে আমাৰ ৰাজ্যসভাবিলাকৰ ৰাজ্যসভালৈ এগৰাকী বিজেপিৰ নেতা নোৱাৰালনে আপোনালোকে যে 30 বছৰ ধৰি যে কষ্ট কৰি থাকিলে 30 বছৰ ধৰি যে যুঁজি থাকিলে তাৰ কাৰণে আপোনালোকে ৰিৱাৰ্ড নাপালে অকল প্ৰাক্তন কংগ্ৰেছীখিনি গৈ আপোনালোকৰ লিডাৰ হৈ আছে গতিকে আপুনি কাক মুখৰ ভেলুৰ কথা কয় আপোনালোকৰ সময় দলৰ বিধায়কবিলাকক এটা সময়ত কংগ্ৰেছত থকা হিমন্ত বিশ্ব শৰ্মাই কিনি আনিছিল আজি আৰু সেই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বেলেগৰ পৰা কিনি থাকিবলগীয়া হৈছে গতিকে আপোনালোকৰ নিজৰ দলত নিজৰ আদৰ্শই এতিয়া আপোনালোকৰ আচলতে সংকটময় অৱস্থাত আছে সেইটো কথা আপোনালোকে চিন্তা কৰক তাৰপিছত আপোনালোকে কথা মই ৰাতুল কলিতা মই আপোনাৰ ওচৰলৈ আহিম জয়ন্ত গোস্বামী উত্তৰিব আমিনুলো আছে মই যোৰহাটলৈও যাম কিন্তু মই ছাইদুল ইছলাম আছে আপোনাৰ বিশ্লেষণত মই যদি চাবলৈ যাওঁ যে এই উপনিৰ্বাচনটো আচলতে ক'বলৈ গ'লে বিগত আমি যিমানখিনি উপনিৰ্বাচন আপুনিও দেখিছে বা ময়ো দেখিছোঁ তাতকৈ যেন কিছু পৃথক আছিল প্ৰচাৰৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে আমি পৃথক কিছু দৃশ্যাৱলী আমি দেখিছিলোঁ বা পৃথক কিছু কিছু প্ৰেক্ষাপট আছিলে এতিয়া এই প্ৰেক্ষাপট মতে কালিলৈ 5 নিৰ্বাচনৰ যেতিয়া ফলাফল 8 বজাৰ পৰা ঘোষণা হ'ব সেই ঘোষণা হোৱাৰ পাছত আমি যেতিয়া ৰিজাল্ট পাম তাতো কিছু পৃথক হোৱাৰ আপুনি সম্ভাৱনা দেখিছে নেকি মই ৰিজাল্টৰ ক্ষেত্ৰত মই সাংঘাতিক পৃথক কিবা হ'ব তেনেকুৱা মই অনুমান কৰা নাই মই ভাবোঁ যে 4টা সমষ্টি মিত্ৰজোঁটৰ পক্ষত যোৱাৰ সম্ভাৱনাটো খুব বেছি প্ৰবল
আর এটা সমষ্টি গোহাইগাঁও গোহাইগাঁওত আপনার এটা কিন্তু কনটেস্ট হওয়ার সম্ভাবনা আছে আর আপনার ভবানীপুরের কথা আপনার অলপতে সুদিছিল যে ভবানীপুরের যে প্রেক্ষাপট সেই প্রেক্ষাপটত এটা তাদের AIUDFর যেগুলি প্রার্থী সেগুলি প্রার্থী দিয়ার পিছত আপনার যেগুলো বিরোধী ভোট বিরোধী ভোটার ভোটারে কাক ভোট দিয়ে ভোট দিয়ার কারণে জায়গা লাগিব ঠাই এটা লাগিব আর সেই ঠাইখিনি বিশ্বাসযোগ্য হব লাগিব যে আমি জিকিব পাৰিম যে উইনেবল এটা প্ৰপৰ্চন দিব পাৰিব লাগিব বা এটা ক্ৰেডিবল এটা পজিশ্যনত থাকিব লাগিব সেই পজিশ্যন একেবাৰে যে কংগ্ৰেছৰ নাছিল এনেকুৱা মই নকওঁ তাত যিহেতু এটা তেওঁলোকৰ বেছ আছিল কিন্তু AIUDFএ মানে বিগত সময়ত তাত যিহেতু বিধায়ক হিচাপে তেওঁলোকে বিধায়কগৰাকী জিকাব পাৰিছিল তেওঁলোকৰ এটা গ্ৰাছৰুটত এটা কিন্তু তেওঁলোকৰ ভেটি আছে আছে তাত AIUDFৰ কেন্দ্ৰীয় দিয়াৰ পিছত আৰু ইফালে মহাজোঁট ভংগ হোৱাৰ পিছত AIUDFএ মানে এটা পটক তোলা ৰাজনীতি কৰাৰ নিচিনা কিন্তু এটা খা খবৰ আমি তাত পাইছোঁ আৰু আপনার মরিয়নির প্রেক্ষাপটত আমি সিধা সিধিকা কবলে গেলে তাত মানে সাংঘাতিক বেলেগ কিনা কনটেস্ট হব মানে অনুমান করা নাই মানে ভাবো যে তাত AIUDF আর কি আপনার রাইজর দল আর কংগ্রেসের মাজত প্রতিদ্বন্দ্বিতা হব তেওঁলোকে কিমান বেশি এটা ভাল প্রপোর্শনত ভোট লব পারে বা তেওঁলোকে ভাল পজিশন এটা লব পারে সেইটো এটা তাত অনুমান করছো আর গোটেই যে রাজনীতি এই নিবদ্ধ গোটেই রাজনীতি নিবদ্ধ হয়েছিল আমার এই সময়খিনিত থাউরাক লৈ পেলায় থাউরাত মই অখিল গগৈৰ যিটো পলিটিকেল টেকনিক সেইটো কিন্তু মই অলপমান এইটো এটা পরিপক্ক কাম কৰা বুলি অনুমান কৰোঁ এইকাৰণে মই কৰোঁ যে তাত কোনো যেতিয়া তাত ৰাজনীতি ফিল্ডত নামা নাছিল ৰাজনৈতিক পথাৰখনত যোৱা নাছিল এই নিৰ্বাচন সম্পৰ্কীয় তেওঁ তাত আগতীয়াকৈ গৈছিল গৈ পেলাই প্ৰায় যে ডেৰ মাহ ধৰি যে গ্ৰাউণ্ড ৱৰ্ক কৰিছে কৰি পেলাই তেওঁ এটা দেখাব খুজিছে যে আমি এটা জয় হ'ব পৰা আমাৰ এটা পজিশন ইয়াত আছে গতিকে আমাক মানে কংগ্ৰেছে এই ছিটটো এৰি দিব লাগে তেওঁ এই যে বাৰ্গেনিং কৰাৰ কাৰণে তেওঁৰ যি মনত এটা আশা লৈ পেলাই তেওঁ তাত কাম কৰিছিল সেইখিনি কিন্তু মই ভাবোঁ যে অখিল গগৈ এটা তাত সেই পৰিৱেশটো কৰিব পৰাৰ কাৰণে মই গোটেই পৰিৱেশটোত কিন্তু আউল লাগিব এইকাৰণে লাগিব বিৰোধী যদি বিভাজিত হয় তেতিয়া আপোনাৰ শাসক পক্ষৰ এনেই এটা ফৰ্চ থাকেই প্ৰশাসনিক ফৰ্চৰ পৰা বিভিন্ন ধৰণৰ এটা সুবিধা থাকেই গতিকে আৰু তাতে দুইমাহ তিনিমাহ পিছতেই এই পৰিৱেশটো হৈছে গতিকে এটা মানুহৰ মনত এটা এটা এই ভাৱ আছে গতিকে তেনেকুৱা প্ৰেক্ষাপটত মই ভাবোঁ যে কৃষ্ণ গগৈ আৰু অখিল গগৈৰ মাজত যিখন কাজিয়া তাৰপিছত যিখন কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মাজত স্পেচ লৈ পেলাই কাজিয়া বিৰোধীৰ স্পেচ মই ভাবোঁ এই গোটেই কাৰবাৰটোৱে গোটেই নিৰ্বাচনটোত যিসকল মানুহে বিজেপিৰ বিপক্ষে ভোট দিম বুলি বেছিকৈ ভাবিছিল তেওঁলোকে ক'ৰবাত দিব পাৰে নিদিয়াকৈ নাথাকে দিব কিন্তু এটা সংখ্যক মানুহ যিয়ে অলপ ৱেব চাই পেলাই ভোট দিয়ে সেইখিনি মানুহে কিন্তু বিব্ৰত হৈছে হৈ পেলাই তেওঁলোকে কাক ভোট দিছে মই নাজানো তাৰ আৰু তাৰ হয়তো এনেকুৱা হ'ব পাৰে সেই ৱেবত ভোট দিব খোজা মানুহ কিছুমানে হয়তো ভোট নিদিব পাৰে বা কিছুমান বিবেকবান মানুহে এই গোটেই কথাটোত মানে এটা ব্যতিব্যস্ত হৈ পেলাই ভোট নিদিব পাৰে যাৰ কাৰণে আমি ভোটৰ পলিং পাৰ্চেণ্টেজটো কমা যেন অনুমান কৰিছোঁ জয়ন্ত দাই এটা তথ্য কৈছিল যে খুমটাই সমষ্টিত এটা সময়ত কিমান পাৰ্চেণ্টেজ কৈছিল আপুনি 69 কিন্তু মই আপোনাক এটা কথা ক'ব খুজিছোঁ যে 2016 সাধারণ নির্বাচনত 84% ভোট পলিছিল তার পরবর্তী সময় 2016 21 সনত আপনার 2.3% কমি পেলায় প্রায় 82% ভোট পল হল এটা আপনি যদি সেই প্রপোর্শনটা চাই সেই সময়ত আপনার 2006 সনত 75% ভোট পলিছিল আর সেই হিসাবত 6% ডাউন হলে 69 এটা আপনার 82% পল হয়েছে এবার গতিকে তারপর 5% মানে মাইনাস করক মোটামুটি এই যে উপনির্বাচনের কথা আমি যে পরিসংখ্যাটো কথা কৈছো পরিসংখ্যাটো কথা তো আমি তেনেকে যাব নোৱাৰো এটা মই এটা কথা কব খুজিছো এই নির্বাচনটো বিজেপির কারণে কিমান ইম্পর্টেন্ট সেটা কথা নয় মই ভাবো যে গোটেই নির্বাচনটো হিমন্ত বিশ্ব শর্মার কারণে ইম্পর্টেন্ট কারণ 3-4 মাহ আগত সরকার এখনত আহি পেলাই তো নতুন মুখ্যমন্ত্রী গতিকে নতুন মুখ্যমন্ত্রীগৰাকীর কারণে এটা এইটা সন্মানের পরীক্ষা অগ্নি পরীক্ষা নয় কিন্তু সন্মানের পরীক্ষা লগত তেওঁ মানে অনাগত দিনত যিটো ৰাজনৈতিক যাত্ৰা সেই যাত্ৰাটো বিজেপিক কোনো কেতিয়াও চেফ নহয় যেন আমি অনুমান কৰোঁ কাৰণ সৰ্বানন্দ সোণোৱালক কোনেও ভবা নাছিল যে কোনো আঁতৰাই পেলাই হিমন্ত বিশ্ব শর্মাক বহাই দিব এনেকুৱা পৰিৱেশটো কোনো অনুমান কৰা নাছিল দুয়োকে ভিতৰুৱাকৈ জানে এইটো বেলেগ কথা গতিকে তেনেকুৱা প্ৰেক্ষাপটত আপুনি কেতিয়াও বিজেপিৰ যিটো ৰাজনৈতিক পৰিক্ৰমা আমি লক্ষ্য কৰিছোঁ তাত কোনো মানুহ চেফ নহয় 11-12 জনকে MPক টিকেট নিদি পেলাই বহাই দিয়া আমি দেখিছোঁ ঝাৰখণ্ডত গতিকে তেনেকুৱা প্ৰেক্ষাপটত হিমন্ত বিশ্ব শর্মা যে আৰু 26 চনত মুখ্যমন্ত্ৰী হৈ থাকিব পাৰিব তেনেকুৱা কথাও নাই গতিকে তেওঁ এটা মই ভাবোঁ বিজেপিত এটা নিজা ফৰ্চ তেওঁ ক্ৰিয়েট কৰাৰ কাৰণে সুবিধা পাইছে আৰু এই 5 জন যদি জিকি আহে মই ভাবোঁ এই 5 জনেই মই অনুমান কৰোঁ হিমন্ত বিশ্ব শর্মাৰ
নিজৰ যিটো পক্ষ বা নিজৰ লবি বুলি কওঁ সেই লবিত যদি সোমাই যায় তেওঁ যিটো ষ্টেণ্ড সেইটো বিজেপিৰ ভিতৰত এটা হিমন্ত বিশ্ব শৰ্মাৰ ষ্টেণ্ডটো অত্যন্ত বৃদ্ধি হ'ব আৰু তেনেকুৱা প্ৰেক্ষাপটত হিমন্ত বিশ্ব শৰ্মাই অনাগত দিনৰ যিটো ৰাজনীতি এতিয়া দীঘলীয়া যে পোন্ধৰ বছৰ আপোনাৰ মুখ্যমন্ত্ৰী হৈ থাকিব খোজে আৰু কিছুমানে আমি কেতিয়াবা উৎসাহতে কওঁ বিয়ণ্ড ডেট হি শ্বুড গ' নেশ্যনেল পলিটিক্স আমি এই যে কথাটো কওঁ তেনেকুৱা প্ৰেক্ষাপটতো এনেকুৱা কথাবিলাকে কিন্তু তেওঁ আগতে ৰাখি পেলাই মই ভাবোঁ যে এই উপ নিৰ্বাচনৰ এটা ৰিস্ক লৈছে আৰু সেই ৰিস্ক লোৱাৰ ক্ষেত্ৰত তেওঁ যে 35খনকৈ জনসভা কৰিব লগা হৈছে তেওঁ মই ভাবোঁ ক'ৰ্টো অলপ খুটি নাজি ৰাখিব খোজা নাই তাৰপিছতো মই ভাবোঁ যে চাৰিটা সমষ্টি মিত্ৰজোঁটে জিকাৰ সম্ভাৱনাটো বেছি লগত গোহাঁইগাঁৱত কিন্তু এটা কণ্টেষ্ট হ'ব মই ধন্যবাদ জনাইছোঁ মই যোৰহাটৰ পৰা আমাৰ লগত ঈশ্বৰ প্ৰসন্ন বৰদলৈ ডাঙৰ আছে মই আপোনাৰ চলাইছোঁ মৰিয়নিত দ্বিতীয় স্থানত কোন থাকিব এতিয়া মানে আমি যদি খুব ভাল ধৰণে যদি চাওঁ আমাৰ ভাৰতীয় জনতা পাৰ্টি আৰু কংগ্ৰেছ দলৰ মাজতে হয়তো আমাৰ প্ৰতিদ্বন্দ্বিতাখন হ'ব আৰু মোৰ যিটো নিজৰ ব্যক্তিগত বা আমাৰ দলীয়ভাৱে যিখিনি আমি চাইছোঁ গতিকে আমাৰ প্ৰাৰ্থীগৰাকী ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া এটা বৃহৎ ভোটৰ ব্যৱধানত জয়যুক্ত হ'ব আৰু দ্বিতীয় স্থানত নিশ্চয়কৈ জাতীয় কংগ্ৰেছ দল থাকিব আৰু তৃতীয় স্থানত হয়তো ৰাইজৰ দল থাকিব মই ধন্যবাদ আছোঁ মই পুনৰ আহিম খুব সময় কম ৰাতুল কলিতা শেষত কি ক'ব আপুনি চাওক কালি ৰিজাল্ট আহিব কেইটামান পোহৰ মাত্ৰ কেইটামান পোহৰ হয় গতিকে ইয়াত বহুত বেছি ক'বলগীয়া নাই আমাৰ সন্মানীয় প্ৰদেশ কংগ্ৰেছ সভাপতিগৰাকী কৈছে যে ভৱানীপুৰ খাটাং আৰু গোসাঁইগাঁওটো আমাৰ 100% মানে জিকিব আমাৰ দুটা খাটাং বুলি তেখেতে কালিতে কৈছে যে দুটা সমষ্টি আমাৰ খাটাং আৰু থাউৰা মৰিয়নি আৰু তামোলপুৰত সঁচাকৈ তুমুল মানে প্ৰতিদ্বন্দ্বিতা হ'ব মানুহে ভাবিছে যে কিছুমানে হয়তো বিজেপিৰ মুখপাত্ৰসকলে বা বিজেপিৰ মানুহখিনি কৈ আছে যে আমি জিকিম কিন্তু সেইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও ক'ব খোজে কাৰণ এইকাৰণে তেখেতে নিৰ্বাচনত সন্মুখৰ পৰা কিন্তু ৰাইজক তেখেতে মানে নিৰ্বাচন আচৰণ বিধি ভংগ কৰি ধমকি দিয়াৰ দৰে কৰিছে যে বিৰোধী দলৰ বিধায়কক ভোট দি বিধায়ক কৰিব নালাগে কাৰণ বিৰোধী বিধায়ক দিলে তেওঁ কাম কৰিব নিদিব তাৰমানে এইটো এটা ডাইৰেক্ট সকীয়নি মানে যিটো নিৰ্বাচন আচৰণ বিধি ভংগ কৰি তেখেতে কি কৈছে যে য'ত কোনো যদি মানে বিধায়কৰ যিটো সাংবিধানিক যিখিনি প্ৰদত্ত যিখিনি অধিকাৰ সেই অধিকাৰো তেখেতে খৰ্ব কৰিব তেখেতে কিন্তু মুখ্যমন্ত্ৰী হয় কি সেই চেম কথাটো কিন্তু তেখেতে ইয়াতো কৈছিলে আমাৰ বৰপেটাৰ ৰঞ্জিত দাসৰ আগত সৰ্বক সমষ্টিত গৈও কৈছিলে যে বিৰোধী দলৰ কিন্তু বিধায়কে একো কৰিব নোৱাৰে যি কৰিব লাগিব শাসক দলৰ বিধায়কে কৰিব লাগিব আৰু ৰাইজৰ আগতো কিন্তু তেখেতে এইবিলাক কথা কৈ যিটো মানুহক ভয় ভাবুকিৰে যিখিনি মানে কৰিছে বা প্ৰতাৰিত কৰিছে প্ৰলোভিত কৰিছে তাৰ বাবে এইটো বহু মানুহে সন্মুখৰ পৰা কোৱা নাই যে কাক ভোট দিম আপুনি জানিব আপোনালোকে ইয়াত যিটো পিকচাৰ দেখাইছে তাতকৈ কিন্তু বহুত বেছি শক্তিশালী ৰূপত কংগ্ৰেছে থাউৰা আৰু মৰিয়নিত প্ৰতিদ্বন্দ্বিতা কৰিছে কাৰণ কংগ্ৰেছ দলৰ প্ৰাৰ্থী বিগত সাধাৰণ নিৰ্বাচনত জয়ী হৈছিল আৰু কংগ্ৰেছ দলৰ যিটো ভেটি মৰিয়নিৰ থাউৰাত বহু শক্তিশালী আৰু সেই শক্তিশালী ৰূপটো কালি আপোনালোকে দেখা পাব মই ধন্যবাদ জনাইছোঁ মই আমিনুল হকৰ চলাইছোঁ ৰাজ্যৰ দলৰ মুখপাত্ৰ মই যদি কওঁ মৰিয়নি আৰু থাউৰা আপুনি কনফিডেণ্ট যে থাউৰাত আপোনালোকে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে কেইটামান মুহূৰ্ত পিছতে ফলাফল আহিব কেইটামান পোহৰ বাকী আছে হয় আমি নিশ্চিত যে থাউৰাত ৰাইজৰ দলৰ ধৈৰ্য কৰে বিজেপিৰ সুশান্ত বৰগোহাঁই ডাঙৰীয়াক যথেষ্ট প্ৰত্যাহ্বান সৃষ্টি কৰিছে কাইলৈ ফলাফলতো দেখিবলৈ পাব আৰু প্ৰত্যাহ্বান সৃষ্টি কৰিছে কাৰণেই আজি ইয়াৰ পূৰ্বে উল্লেখ কৰিছোঁ যে শাসকীয় পক্ষৰ মুখ্যমন্ত্ৰীৰ পৰা কেন্দ্ৰীয় দুজনকৈ মন্ত্ৰীৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ কেবিনেট থাউৰালৈ উঠি যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল এটাকৈ ৱাৰ্ডৰ দায়িত্ব এজনকৈ বিধায়কক দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু ধনবল জনবল বাহুবল সকলো প্ৰয়োগ কৰিছে ৰাইজৰ দলৰ বিভিন্ন কাৰ্যালয় তেওঁলোকে ভাঙি দিছে বেনাৰ পষ্টাৰ ছিঙি পেলাইছে ৰাইজৰ দলৰ কৰ্মীসকলৰ ওপৰত আক্ৰমণ নামে আনিছে ইয়াৰ জৰিয়তে প্ৰমাণ হৈ পৰিছে যে ৰাইজৰ দলৰ উত্থানত শাসকীয় পক্ষ ভীতিগ্ৰস্ত হৈ পৰিছে আৰু অহাকালৰ ফলাফলত ৰাইজৰ দলৰ ধৈৰ্য কৰে 40,000তকৈ অধিক ভোট লাভ কৰি জয়যুক্ত হ'ব এয়া 100% নিশ্চিত মই ধন্যবাদ দিছোঁ মই জয়ন্ত গোস্বামী আপোনাৰ ওচৰত আহিছোঁ কেইটা অভিযোগো আছে অভিযোগৰ উত্তৰ দিয়ক আৰু ফলাফল 5:0 প্ৰথম কথা যে মানে ফেচ ভেলু অৰ্থাৎ মুখৰ কথাৰ ভেলু এই সম্পৰ্কত মই যদি কওঁ যে প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই এক বৃহৎ অসম আন্দোলন গঢ়ি উঠাৰ বিদেশী বহিষ্কৰণৰ নামত বৃহৎ আন্দোলন গঢ়ি উঠাৰ পাছতো তেওঁ কয় যে অসমত এজনো বিদেশী নাই গতিকে এয়াই হৈছে কংগ্ৰেছৰ নেতাৰ
মানে মুখৰ কথাৰ ভেলু এতিয়া ঘটনাটো হৈছে আমি সেইখিনিলৈ নাযাওঁ এতিয়া আমি আমাৰ যদি অহাকালিলৈ ফলাফল নিশ্চিতভাৱে এই ফলাফলত জনতা জনাৰ্জনৰ আশীৰ্বাদ ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত থাকিব আৰু তাৰ প্ৰমাণ হ'ব অহাকালিলৈ ই ভি এম খোলাৰ পাছৰে পৰা এতিয়া কথাটো হৈছে এইটো যে যিটো কথা আজি ৰাইজৰ দলে থাউৰা সমষ্টিটো তেওঁলোকে প্ৰবল প্ৰত্যাহ্বান ভাৰতীয় জনতা পাৰ্টিক দলটোক দিছে এই কথাটো যিটো ক'ব খোজে মই এটা কথা কওঁ যে ভাৰতীয় জনতা পাৰ্টি এনে এটা দল যি দলত কোনো নেতা নাথাকে সকলো কাৰ্যকৰ্তা কেন্দ্ৰীয় মন্ত্ৰীৰ পৰা কেন্দ্ৰীয় সাধাৰণ সম্পাদকৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী ৰাজ্যিক সভাপতি সকলোৱে বুথৰ সভাপতিলৈকে সকলো কাৰ্যকৰ্তা গতিকে এই সকলো কাৰ্যকৰ্তাই এই নিৰ্বাচনত নিৰ্বাচন কেন্দ্ৰিক এই নিৰ্বাচনত সভা সমিতি বা তেওঁলোকে ৰাইজৰ ওচৰলৈ গৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া বা কেবিনেটৰ আন আন মন্ত্ৰীসকলে কেৱল থাউৰাতে নহয় গোসাঁইগাঁৱতো কৰিছে এটাইকেইটা পাঁচটা সমষ্টিতে কৰিছে গতিকে আমি নিশ্চিতভাৱে এটা কথা জানো যে এই পাঁচোটা সমষ্টি ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত থাকিব আৰু থাউৰাত আমি 20,000ৰ পৰা 25,000 ভোটত জিকিম আৰু নিশ্চিতভাৱে জিকিম আৰু একে সময়তে গোসাঁইগাঁও যিটো নিশ্চিতভাৱে 12ৰ পৰা 15,000 ভিতৰত ভোটৰ ব্যৱধানত আমি গোসাঁইগাঁৱত জয়লাভ কৰিম কংগ্ৰেছে যদিও বা আশাবাদী কিন্তু আমি তাত জয়লাভ কৰিম কাৰণ বিৰোধী বিভাজিত বিৰোধীৰ শক্তিয়ে নিশ্চিতভাৱে গোসাঁইগাঁৱৰ কংগ্ৰেছৰ অংক খেলি মেলি কৰিব মই ধন্যবাদ জনাইছোঁ মই ছাইদুল ইছলাম শেষত কিদৰে মুখনি মাৰিব আপুনি আমি প্ৰথমতে এটা কথা ক'ব খুজিছোঁ যে আমি সাধাৰণ নাগৰিক আৰু আমি নাগৰিক হিচাপে এনেকৈ বাৰে বাৰে নিৰ্বাচনত নিবিচাৰোঁ আৰু সেইকাৰণে মই আৰু এবাৰ কৈছোঁ যে চবৰে ব্যক্তিগত অধিকাৰ আছে তেওঁৰ ৰাজনৈতিক অধিকাৰ আছে মই সন্মান কৰোঁ গতিকে গণতান্ত্ৰিক অধিকাৰ থাকিল বুলি তেওঁলোকে যে যেনেকৈ যেনেকৈ জাপ মাৰি থাকিব এইটো নহয় যদি জাপ মাৰে যিখিনি জাপ মাৰে একেলগে মাৰক আমাক এটলিষ্ট এনেকুৱা নিৰ্বাচনৰ কথাৰ পৰা বাৰে বাৰে আমি যে ব্যস্ত হৈ থাকিব লাগে আমি যে ৰাইজৰ যে পইচা খৰচ কৰি থাকিব লাগে এই বিষয়ৰ পৰা আমাক মুক্তি লাগে আৰু সেইকাৰণে মই কৈছোঁ বিজেপিক যিখিনি লাগে বিজেপি যিখিনি কংগ্ৰেছে ৰাখিব নোৱাৰে এই গোটেই কথাবিলাক চাই পেলাই যি হয় এটা আমি সিদ্ধান্ত বিচাৰোঁ কম সময়ৰ ভিতৰত এইবিলাক সিদ্ধান্ত হ'ব লাগে আমি কাৰণ শুনি আছোঁ আৰু কেইবাটাও উপনিৰ্বাচন আহিব হ'ব পাৰে বুলি আমি শুনি আছোঁ গতিকে এনেকুৱা বিষয়টো আমি তিতাবৰৰ কথা ওলাইছে বা তেনেকৈ মাজে মাজে আমাৰ বৰক্ষেত্ৰীৰ কথাও ওলায় তেনেকৈ কথাবিলাক ওলাই আছে গতিকে আমি এনেকুৱা বিষয়বিলাক আমি নিবিচাৰোঁ এটা সময়ত এটা সিদ্ধান্ত হ'ব লাগে আৰু সিদ্ধান্তবিলাক এই ধৰণে হ'ব লাগে যাতে ৰাইজৰ হিত হয় গণতন্ত্ৰৰ হিতকৰ হয় লগতে মই আৰু এটা কথা ক'ব খুজিছোঁ যে এই নিৰ্বাচনত যদি মৰিয়নী আৰু থাউৰা দুটা সমষ্টিৰ এটা সমষ্টি এটলিষ্ট বিৰোধী জিকিলেহেঁতেন কিন্তু ৰাইজৰ কাৰণে এটলিষ্ট মেছেজ এটা গ'লহেঁতেন যে ৰাইজেও কেতিয়া এনেকুৱা বিষয় কিছুমান বিষয়ত ভাল পোৱা নাই কিন্তু সেইটো হোৱা নাই আৰু সেইটো হোৱা যেন মই অনুমান মই কৰা নাই লগতে এই কথাটো মই ক'ব খুজিছোঁ যে বিৰোধী শক্তিশালী হ'ব লাগে আমি এই কথাটো বিচাৰোঁ যদি কিবা কাৰণত থাউৰা আৰু মৰিয়নী বুজনি অসমত হেৰুৱাব লগা হয় কংগ্ৰেছে তেতিয়াহ'লে কিন্তু মই ভাবোঁ বিজেপি বা অন্য অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁলোকে যিহেতু কথাবিলাক খুব ক'ব জানে তেওঁলোকে কিন্তু অনাগত সময়ত কংগ্ৰেছক কিন্তু ক'ৰবাত গৈ পেলাই পূৰ্ববংগীয় মূলৰ মুছলমান বা মুছলমানৰ ৰাজনৈতিক দল বুলি প্ৰতিষ্ঠা কৰাৰ কিন্তু এটা সুযোগ ল'ব আৰু এইটো হ'লে মই ভাবোঁ যে অসমৰ যিটো গণতন্ত্ৰ অসমৰ যিটো বিৰোধী ৰাজনীতি এইটো কিন্তু অত্যন্ত দুৰ্বল হ'ব আৰু তেনেকুৱা হোৱাৰ সম্ভাৱনা আমি দেখিছোঁ আৰু আমি সেই কথাটো সেইকাৰণে ক'ব খুজিছোঁ যে এনেকুৱা হ'ব নালাগে আমি বিচাৰোঁ গণতন্ত্ৰত বিৰোধীৰ এটা একেবাৰে ঐতিহাসিক ভূমিকা আছে সেই ভূমিকাটো চলি থাকিব লাগে মই ধন্যবাদ জনাইছোঁ কেওকে মই যোৰহাটৰ পৰা আমাৰ লগত সংযোগটো পাইছোঁ প্ৰসন্ন বৰদলৈকে আৰম্ভ কৰি আমাৰ ষ্টুডিঅ'ত থকা কেওজন অতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ কেইটামান পোহৰ মাত্ৰ বাকী আছে কেইটামান পোহৰৰ পিছতেই আচলতে ফলাফল কি হ'ব সকলোৱে গম পাব 5:0 মানে কি এয়া খুব সোনকালেই ওলাব কেইটামান সময়ৰ পাছতেই সেই কথা ঠিৰাং হ'ব নিশ্চিত হ'ব মই নয়নজ্যোতি শইকীয়াই সময়ৰ পৰা এই মুহূৰ্তত বিদায় লৈছোঁ।